নমস্কাৰ বন্ধু বান্ধৱীসকল, বন্ধু বান্ধৱীসকল, আজি আমি কথা পাতিম এনেকেইটামান কামৰ বিষয়ে যিকেইটা কাম আমি মঙলবাৰে কেতিয়াও কৰিব নালাগে। হিন্দু ধৰ্মৰ পৰম্পৰা অনুসৰি সপ্তাহৰ প্ৰতিটো বাৰৰে নিজা মহত্ব আছে। প্ৰতিটো দিনেই এটা নহয় এটা গ্ৰহ বা দেৱতাৰ লগত জড়িত। ঠিক তেনেকৈ জ্যোতিষ অনুসৰি মঙলবাৰৰ দিনটো মংগল গ্ৰহৰ দিন হিচাপে মনা হয়। এই দিনটো প্ৰভু হনুমানকো সমৰ্পিত হয়। ধাৰ্মিক নিয়ম অনুসৰি ঘৰৰ সুখ সমৃদ্ধিৰ বাবে কিছু বিশেষ কাম আছে যিবোৰ মঙলবাৰৰ দিনা কৰা উচিত নহয়, কিয়নো এইদিনা এইবোৰ কাম কৰিলে মংগল গ্ৰহৰ সুপ্ৰভাৱ কমি যায় আৰু লগতে হনুমানজীও ৰুষ্ট হয়। গতিকে এইদিনা এইবোৰ কাম কৰা অশুভ বুলি মনা হয়। যদি কোনোৱে মংগলবাৰৰ দিনা এইবোৰ কাম কৰে তেন্তে তেওঁৰ কুণ্ডলীত মংগল দোষ উৎপন্ন হৈ যায়, যাৰ কাৰণে তেওঁৰ জীৱনত বহুতো প্ৰকাৰৰ সংকটৰ সন্মুখীন হ'বলগীয়া হয় আৰু তেওঁ সকলো কামতে অসফলতা প্ৰাপ্ত কৰে। এইদিনা এইবোৰ কাম কৰিলে ধন হানিৰো সন্মুখীন হ'বলগীয়া হ'ব পাৰে আৰু ই স্বাস্থ্যৰ ওপৰতো বেয়া প্ৰভাৱ পেলায়। তেতিয়াহ'লে আহকচোন জানো আজি সেই কামবোৰৰ বিষয়ে। মংগলবাৰৰ দিনা পুৰুষে নিজৰ চুলি আৰু দাড়ি কেতিয়াও কাটিব নালাগে। এইদিনা দাড়ি চুলি কাটিলে বিভিন্ন বেমাৰৰ চিকাৰ হ'ব পাৰে আৰু মংগল দোষো লাগিব পাৰে। মংগলবাৰৰ দিনা মেকআপৰ বস্তু কেতিয়াও কিনিব নালাগে, কিয়নো ইয়াৰ কাৰণ এইটো বুলি মনা হয় যে এইদিনা মেকআপৰ বস্তু কিনিলে বৈবাহিক সম্বন্ধত ফাট মেলে। মংগলবাৰৰ দিনা ঘৰ বা দোকানত হোম যজ্ঞ কেতিয়াও কৰিব নালাগে। এইটো মনা হয় যে এইদিনা ঘৰত যজ্ঞ কৰিলে ঘৰৰ মুৰব্বী আৰু সদস্যসকলে আৰ্থিক সংকটৰ গৰাহত পৰিব পাৰে। মংগলবাৰৰ দিনা মাটি খান্দিব নালাগে, কাৰণ মংগল গ্ৰহক ভূমিপুত্ৰ বুলি মনা হয়। গতিকে এইদিনা মাটি খান্দিলে মংগল গ্ৰহৰ কুপ্ৰভাৱ বাঢ়ে, গতিকে এইদিনা মাটি খন্দা কাম কেতিয়াও কৰিব নালাগে। জ্যোতিষ অনুসৰি মংগলবাৰৰ দিনা ধাৰ বা ঋণ লোৱা অশুভ বুলি মনা হয়। মংগলবাৰে লোৱা ধাৰ বা ঋণৰ টকা পইচা সহজে ঘূৰাই দিব পৰা নাযায়, ই দিনে দিনে বাঢ়িহে যায়। মংগলবাৰে লোৱা টকা ঘূৰাবলৈ বহুতো কষ্ট আৰু অপমানৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে আৰু এইদিনা কোনো ব্যক্তিয়ে যদি কাৰোবাৰ পৰা ধাৰ লয় তেন্তে ব্যক্তিজনৰ ধাৰ লোৱা উদ্দেশ্যও পূৰ্ণ নহয়, তেওঁৰ আৰ্থিক সমস্যা বাঢ়েহে। গতিকে মংগলবাৰে টকা ধাৰলৈ ল'ব নালাগে, কিন্তু এইদিনা যদি আনৰ পৰা লোৱা ধাৰ ঋণ ঘূৰাই দিব পৰা যায় তেন্তে এইটো বহুত শুভ বুলি মনা হয়। মংগলবাৰৰ দিনা মদ বা নিচাযুক্ত বস্তু সেৱন কেতিয়াও কৰিব নালাগে, কিয়নো এই দিনটো হনুমানজীক সমৰ্পিত কৰা হয়। গতিকে এইদিনা সকলো ব্যক্তিয়ে সাত্বিক আহাৰ খোৱাৰ প্ৰয়োজন। এইদিনা হনুমানজীৰ পূজা কৰিলেও বা নকৰিলেও মদ আদি সেৱন কৰা উচিত নহয়। মংগলবাৰৰ দিনা ধাৰযুক্ত বা তীক্ষ্ণ জোঙা বস্তু যেনে বেজি, চাকু, কেঁচি আদি কেতিয়াও কিনিব নালাগে, কিয়নো এইদিনা এইবোৰ বস্তু কিনা শুভ বুলি মনা নহয়, যাৰ দ্বাৰা আপোনাৰ ক্ষতি হোৱাৰ আশংকা থাকে। বন্ধু বান্ধৱীসকল, আজিলৈ ইমানেই। ধন্যবাদ।